এটা মুরগির বাবেই রাজ্যত করুণ ঘটনা, অত্যন্ত শোকাবহ, মর্মান্তিক, হৃদয় বিদারক। দুই ভাতৃসহ তিনি যুবকর করুণ মৃত্যু। কাছাৰ জিলাৰ লক্ষীপুৰত আজি কেৱল কান্দোনৰ ৰুল উঠিছে। তিনিজনকৈ উঠি অহা ডেকাই একেলগে হেৰুৱালে প্ৰাণ, কিন্তু এই মৃত্যুৰ যাতনা সজ্জাতীত অনাকাংক্ষিত। কুঁৱাত পৰি যোৱা এটা মুৰ্গী উদ্ধাৰ কৰিবলৈ গৈ কৰুণ মৃত্যুক সাৱটি ল'বলগীয়া হ'ল তিনিজনকৈ যুৱকে। কুঁৱাত পৰি যোৱা মুৰ্গীটো উদ্ধাৰ কৰিবলৈ প্ৰথমে কুঁৱাত নামিছিল প্ৰসেনজিৎ দেৱ নামৰ এজন যুৱক। কুঁৱাৰ গৰ্ভত শ্বাসৰুদ্ধ হৈ অজ্ঞান হৈ পৰিছিল প্ৰসেনজিৎ। প্ৰসেনজিতক উদ্ধাৰৰ বাবে ততাতৈয়াকৈ কুঁৱাত প্ৰৱেশ কৰিছিল প্ৰসেনৰ ভাতৃ মনজিৎ দেৱে। কুঁৱাৰ গভীৰ গৰ্ভত শ্বাস প্ৰশ্বাস বন্ধ হৈ মনজিতো হৈ পৰিছিল অজ্ঞান। দুই পুত্ৰৰ এই অৱস্থা দেখি পিতৃ সত্যলাল দেৱ আৰু স্থানীয় এগৰাকী যুৱক অমিত সেন নামি যায় কুঁৱাৰ ভিতৰলৈ। অনুৰূপভাৱে আটাইকেইজন কুঁৱাৰ ভিতৰত হৈ পৰে অজ্ঞান। ফুলিৰ তল ট্ৰেক্টৰ তিল্লা নামৰ অঞ্চলটোত মুহূৰ্ততে লাগিল হোৱা দোৱা। স্থানীয় লোকে অপ্ৰাণ চেষ্টা কৰি উদ্ধাৰ কৰিলে পিতৃ সত্যলাল দেৱক। খবৰ দিয়া হ'ল এছ ডি আৰ এফ বাহিনীক। ডেৰ ঘণ্টাজোৰা শ্বাসৰুদ্ধকৰ অভিযানৰ অন্তত অচেতন অৱস্থাত এছ ডি আৰ এফৰ দলটোৱে উদ্ধাৰ কৰিলে তিনি যুৱকক। উদ্ধাৰ অভিযানৰ সমগ্ৰ ঘটনাৰ প্ৰত্যক্ষদৰ্শী হৈ থাকিল কাছাৰৰ আৰক্ষী অধীক্ষক নুমাল মাহাত্তা। অচেতন অৱস্থাত উদ্ধাৰ কৰা আটাইকেইগৰাকী যুৱকক প্ৰেৰণ কৰা হ'ল শিলচৰ মেডিকেল কলেজ হাস্পাতাললৈ। দুৰ্ভাগ্যবশতঃ চিকিৎসালয়ৰ বিচনাতে তিনিওজনে হেৰুৱালে প্ৰাণ। অতি দুৰ্ভাগ্যজনক ঘটনা, এটা নাদত এজন ব্যক্তি পৰি গৈছিলে আৰু সেই ব্যক্তি দুজনক উদ্ধাৰ কৰিবলৈ যাওঁতে স্থানীয় দুজন ব্যক্তি তেওঁলোকৰ ভিতৰত আবদ্ধ হৈ থাকিল। গতিকে লগে লগে গম পোৱাৰ লগে লগে আমাৰ পুলিচ প্ৰশাসন আহিলে আৰু চিভিল প্ৰশাসনো আমাৰ লগত আহিলে। এছ ডি আৰ এফ এন ডি আৰ এফ তৎপৰাৰে কাম কৰি তিনিজন ব্যক্তিকে ইতিমধ্যে আমি উদ্ধাৰ কৰিছোঁ আৰু তেওঁলোকক হস্পিটেললৈ পঠোৱা হৈছে। আৰু আমাৰ ইয়াত এতিয়া বৰ্তমানলৈকে ৰাইজ আছে, স্থানীয় ৰাইজো বহুত সহায় সহযোগ কৰিছে আৰু সেইকাৰণে অতি তৎপৰতাৰে আমাৰ এছ ডি আৰ এফে কাম কৰাৰ কাৰণে আৰু আমাৰ ফায়াৰ ছাৰ্ভিচৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচে কাম কৰাৰ কাৰণে আমি লগে লগে আমি সোনকালে আমি তিনিজন ব্যক্তিকে উদ্ধাৰ কৰিবলৈ আমি সক্ষম হৈছোঁ আৰু বৰ্তমান তেওঁলোকক আমি হস্পিটেললৈ এম্বুলেঞ্চৰ যোগেদি পঠাইছোঁ। বাকী যিখিনি ব্যৱস্থা আছে সেইখিনি আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। এই শিহৰণকাৰী ঘটনাৰ পাছতেই সমগ্ৰ কাছাৰ জিলাত বিৰাজ কৰিছে শোকৰ ছা। আমাৰ জেঠুটোক এখন পৰ্যন্ত আৰু কি কোৱাৰ্টাৰ মধ্যে একটা মুৰ্গী পৰি গৈছিল, পৰি মৰা গৈছে। তো মুৰ্গীটাৰে কোৱাৰ্টাৰ গন্ধ হৈ যাব, তো এটা পৰিষ্কাৰ কৰাৰ লগীয়া তাৰা ইয়েও লগাইছিল, এই মটৰৰ পাম্প যেটা এটাও লগাইছিল আৰু তাৰপৰা একজন লামচে নিছে এটা পৰিষ্কাৰ কৰি লওক। আমাৰ পৰে হেয়া আৰু উঠেন না তাৰ নাম হৈছে অমিত দাস, বাই প্ৰফেশ্যন হে টুক টুকি ড্ৰাইভাৰ আৰু কি। তো অমিত দাস নামছে হে উঠেন না তারপরে তারে রেস্কিউ করার লাগিয়া আপনার মনোজিৎ দেব কইয়া হে নামছে। মনোজিৎ দেব হেও বাই প্রফেশন ড্রাইভার, নামার পরে হে উঠে না মনোজিতে বাসাইবার লাগিয়া প্রসেনজিৎ দেব কইয়া হে নামছে। প্রসেনজিৎ দেব নামার পরে উঠেন না, তারপরে তার বাবা সত্যলাল দেব এখানে খুব সাফোকেশন ওর আর কি, শ্বাস আটকে যা, খুব সম্ভবত ভিতরে গ্যাস ফ্রম হয়ে গেছে আর কি। তো তাই ফটাফট মানুষরা তানরে জটাতে বার করে দিয়েছে, তারপরে ইয়ে নামছে ওই আমার মনোজিৎ রিক্রিয়েশন কইয়া। তো হে মনোজিৎ রিক্রিয়েশন নামার পরে হেও এরকম সাফোকেশন ফিল করছে, তারও বার করিয়া দুইজন হসপিটাল গেছিল, এখন তারা বালা আছে।
বাকি তিনজন খুব সম্ভবত নাই। ব্যুরো রিপোর্ট, টাইম 8।